মতকে বয়া কো ধরু 10,000 কঁঠাল খা আরম্ভণি এই বছর আমি ফার্স্ট কঁঠাল খাম গতিকে আমার ফাটে কলি আছে কঁঠাল গুটি কেইটা গুটি নহয় কঁঠাল কুকুরটা বাকী বেরেনে কাম বন নাই আর এই কেন দেখা আছে এগুলান লতে লতে আর বিয়ার আগতে জি লো তার লবি দশ কেমন শান্তি তোরা খানা বনে বনে খো যেতে ঘরত থাকা আৰু এনেওতো কেটি বছৰত দিবহে এতিয়া আৰু সুখ হওক দুখ হওক এনেও দিব তাত টেনশ্যন ল'ব নালাগে আগে আমি কান্দিম দিছোঁ অলপ মানে এনেই আৰু চকুৰতা মোৰ এবাৰ যদি কান্দাৰ পিছত বিয়াৰ টাইমত আৰু কিনকে ৰাখবি হা তেতিয়া আৰু তোৰ কিনকে ৰাখবি দিব কাকি এনে কৈছ সঁচাই এম বি এ কৈছি সেইকাৰণে জানা মই ঐ বহুত ইজাৰে ইউজ কৰিছে সেইকাৰণে আজি একমাহৰ একমাহত তোহোন কিমান ইউজ কৰিছা জানা না 700 GB ইউজ কৰিছে 700 GB সেইকাৰণে তো গাই ভাতিবিলা বুলি আমি অলপ মানে মুকালমাৰ ফালে ঘূৰি আহিছোঁ তো আমাৰ সৰু ভাই মই আৰু এইফালে আছে আমাৰ মানে দমদমা পথাৰতে গুলি গুলিয়াইছিল এটা মানুহৰ ঘড়ীত গুলিছিল আৰু কিবা 10 লাখমান টকা লৈ লৈছিল বোলে এইখিনি টাকাতে মানে বহুত ভয় হৈছে বহুত ভয় হৈছে মানে আজিকালি ৰিস্ক নহয় যে কাই কেতিয়া কি হৈ থাকে মানে কাই কি মাইণ্ডত আহে আৰু গৰমে নাপাব জানো ভাই বিৰিয়ানি খাব গাছেৰে বিৰিয়ানি খাব দাম নাইয়ে হা আহাৰ কি খাবই লাগিব ইজ্জাতৰ কথা আছে গাছে মই ভৰি দিব লগা হৈছে এতিয়া দুখে ইমান দুখৰ কথা অলপো মৰম দিয়া নাই এনে আৰু ধেমালি কৰছো কোনে ঘূৰাব মোৰ ইমান পইচা নাই না তোৰ আছে আমাৰ আফতাব ভাই বহুত ধনী আমাৰ তেল ভৰা হৈ গেল এতিয়া এই ইয়াৰ গাড়ীখনৰ এতিয়া প্ৰব্লেম আমার হয়ে গেল জো যা সালাম আলাইকুম ভাল না হ্যাঁ আগত আগত কব শিলং শিলং গেছিলি কালি মানে বড়দিন আসার আজি রাতে আমিও যা বলে প্লেন করছি র আমি শুক্রবারে যাম আমি কি ছিল পারমিশন লবা লাগবে আপতাবে যাব আপতাবর তো খেত লিম ই আর এটা আছে ম আর এটা আছে হয়ে গেল মানে বেছি চলি গেলে প্ৰব্লেম হয় থাকা মিলা কোন সৰু শ্বিলঙত ৰাতি শুনিয়া শনি ৰোডৰ ফালে
সেলিম ভাই গলা শুনি তোর ভালে বলে কিবা এটা ভাল রিজাল্ট এখন হলছি ওদিকে আমি রাতে যাও বৰষুণ নহা যেতিয়া ছেপ্টেম্বৰ আমি শনিজৰ ভিতৰ ফালে আহিছো ইয়ো নাজানে ই মোকাল মত দন বোলে ইয়ো গম নাপায় কত কি ভাল জায়গা আছে আমি হয়তে নাহো ন ভাল লোকেশন আছে না এনে ভিডিঅ চিডিঅ শ্বুট কৰিব পাৰা কোন হে ন দলাঙৰ পৰা ভিডিঅ ফালে মাব লাগে নেকি ডঙা পাৰা নেকি এটা যি আৰু ভিডিঅ ফালে যি দলাং এখন আছে ক'বাত দলাং পাৰা কি অলপমান যে ভিডিঅ ফালে দলাং এখন আছে টাৰ্ণিং চাৰ্ণিং ধুনীয়াকে আছে কোন হে নিদিব এখন ইয়াত এইখিনি ৰাস্তা আছে না মোৰ তো লাগিছে এটা লোকেশন দেখালা কিন্তু মোৰ বিশেষকে বেছিকে ভাল লাগিছে বহুত পুৰণা দলং ন নাই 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 খাবাৰ মুখখন লাগবা দেখবা নাই মিষ্টাৰ ৰাজীৱ ব্লগছ এখন দলং কিমান পুৰণি দলং নাইণ্টি ফাইভ ক'ত হ'ব আমাৰ সেই ইংৰাজৰ দিনত নেকি সেনে হানে লাগে আগতে অহাই দিয়া হাজাৰ কৰিছিল নেকি ডংগুৰি পাৰা মানে ইয়াতে বিল বেছিকে দেখা পালে দৰংগি পাৰা মই নাম কিন্তু শুনা নাছিলো দেই ফাৰ্ষ্ট টাইম আহিলো এইগিলা জেগাত আহে নাছিলো এৰিয়া বিলাক ভাল কিন্তু একেবাৰে ঠাণ্ডা পৰিৱেশ মানে পুৰা শান্তিময় জেগা আৰু গাঁৱৰ ভিলেজ এৰিয়া কিন্তু বেষ্ট এৰিয়া একদম জনসংখ্যা বহুত পাম নিৰল জেগা একদম নিশব্দভাৱে থাকিব পাৰি মই কিন্তু গাইছ ফাৰ্ষ্ট টাইমৰ কাৰণে আহিছো ইয়াতে সঁচাকে মই ফাৰ্ষ্ট টাইমৰ কাৰণে এনেকা না এনে ফুৰিব আহিছে ৰাস্তাদি গুচি গৈছে ৰাস্তাদি এনে ভিউটো ভাল লাগে আৰু ৰাস্তাৰ পৰা চাই পেলাই সেইটো এটা দেখা নাই কেনেকুৱা ভিউ নাচাই গা ভিউটো পাৰ হ'ব ঘৰ ক'ত এতে না দৰংগি পাৰ নেকি ও এতে কি কৰি আছা এটা ৰিলিজ বনাও দে ভাল হৈছে পাৰ বাদ দিছা তুমি পৰি আছা না বাদ দিছা কি পৰি আছা এইটো তুমি ট্ৰেইনত পৰা নেকি মেট্ৰিক দি আহি আছে গম পানা নাই ভালকে পঢ় মোবাইল লৈছা মজা লাগছি না টিঙৰ ঘৰ কেইটা দেখাবি না বৰ্তমান দুইটা ন বহুত জেগা চালো চাওক লোকটো চাওক এই ফালে চাওক এতিয়া যাই লওঁ আৰু ঘৰত গান এটা লাগে দিয়া তো গাইছো আহি আহি আমি এতিয়া ঘগাই পালো ঘগাই অলপ কেম্বা লাগছে মোৰ মানে গাড়ীৰ ভিতৰত বহুত কেম্বা লাগে
আরে খকর আপনালকে গতে রাতি আপনালকে বাবু আমি এইখান হোটেল আমি রাতি উলি আইলো সিনাকি হোটেল এন্ড রেস্টুরেন্ট এতে আও আমি রাতি উলি আইলো এতে আও এখন বেশি দিন নাই খুলবা কম দিন হল বেশি দিন না মানে প্রায় দেড় মাস দিন না হল এখন তো গাইস এটা আমি অল্প চা খাম দাদা স্পেশাল চাহ আনি দিলে আমাক বাকী চাহখিনি খাই লওঁ নাকি অলপ মানে ফ্ৰেছ ফ্ৰেছ ল'লো ক্ৰীম এইটো ক্ৰীম কি বুলি কয় ক্ৰীম কেক ক্ৰীম কেক তাৰপিছত এখন ৰোল ল'লা আৰু নানু ভাই ক্ৰীম কেক লৈছে খাই লওঁ আগতে মানে চাহখিনি মানে খাই লওঁ তাৰপিছত আপোনালোকৰ লগত দেখা হৈছে কেনেকুৱা খাই কেনে লাগছে ভালে মানে তো গাইছ ফাইনেলি আমাৰ চাহটা খাওঁ হৈ গ'ল এতিয়া ৰাতিও হ'ল আমি যাম আমাৰ ঘৰত বাকী এইখানে এইখন হোটেলত আমি চাহ খাইছোঁ এই ভকাত আছে একেবাৰে বেষ্ট চাহ বনাই তো গাইছ এতিয়া আমি চেলিম ভাই গেলো যিহেতুকে আমি বহুত জেগা ঘূৰি আহিলো এইফালে ক'ত গৈছিলে দৰভাঙা নাকি দৰঙিবাৰা তাৰপিছত শিকাৰু মিচি তো ঘগাটো গ'লো ঘগাত চাহ তাহ খালোঁ খাই আৰু পুনৰ মোকালমা এতিয়া ভাই গাড়ী আনি দিওঁ আমি গাড়ী ইয়াতে থৈ দিছিলোঁ গাড়ী আমি লৈ যাওঁ এতিয়া ভাই পাছত লগ পাম বিৰিয়ানী অতি সোনকালে আমি পাৰ্টি এটা কৰিম দুই তিনিদিনৰ ভিতৰত থাকতে নানু ভাই বিৰিয়ানী খাব বুলি কৈছিল মোকালমাত মোকালমাত মানে আমাৰ গাঁৱত বিৰিয়ানী নাপি গতিকে আমি মোকালমাত বিৰিয়ানী নানু ভাই বিৰিয়ানী আছে না কোন মূৰত পাগল আছে নেকি এই মূৰত খাব মূৰত খাবি এই মূৰত নাখাওঁ বিৰিয়ানী পেকিং কৰি আছে গতিকে আমাৰ কাৰণে পুৰা একদম হেল্ডি বিৰিয়ানী খাম আজি নানু ভাই একদম পইচা বিল চিল দিব একদম পুৰা ৱেষ্ট কৰি আছে নানু ভাই কিবা আলোচনা কৰি আছে যি কি নহওক আমাৰ নানু ভাই বিৰিয়ানী খুৱাব আমি খাম কি কওঁ খাবি এইটো নাখাওঁ নেকি হেৰিত খাম খুৱাই তাতে আপোনাৰ ঘৰৰ ওচৰত অঁ পাজাত খাম হ'ব লাগে মই পাজাত জানা আৰু নানু ভাই যি বিৰিয়ানী খাব মই ভবা নাছিলো দে নানু ভাই ধন্যবাদ হয় গাঁৱৰ গাঁৱৰ গাই যেতিয়া মনে মনে কথা কওঁ এইখিনিও আমাৰ খং নুঠলাবি তাক বিলটো দি উঠবা দি তাৰপিছত দেখা যাব কি হয় আজি বিল লওঁ বিৰিয়ানী লওঁ ওচৰত কি হয় দেখা যাব কি হৈছে একদম খাই লওঁ তাৰপিছত যি কওঁ কবি হৈ গ'ল আপোনালোকৰ যদি বিৰিয়ানী লাগে মোকালমাৰ একেবাৰে মেইন টাৰ্ণিং পইণ্টৰ আছে এই যিটো আমাৰ চামতাত যোৱা ৰাস্তাত আমাৰ বিৰিয়ানী লওঁ হৈ গ'ল ইয়াৰ পৰা লৈ ল'লোঁ নানু ভাই ধন্যবাদ তই কথা দিছা ভাই কথা ৰাখিছা ভাল ভাল কৰাক তোক না কি এটা ব্ৰেকআপ হৈছে আৰু যাতে ব্ৰেকআপ নহয় আৰু সেইটো মই কামনা কৰোঁ তো মোৰ ফ্ৰেণ্ড সংগীতাক লগ পালোঁ মোকালমাতে ঘৰ এই মই চিনি পোৱা নাছিলোঁ দেই মই মানে চিনি পোৱা নাছিলোঁ তাৰ কাৰণে ভয় নাভাবি অঁ মোক সেইদিনা মাতিছা মই গমো মানে হা মানে মোবাইলৰ ফটোত যিটো বেলেগ কালাৰ আছে আৰু ইয়াতে বেলেগ দেখা পায় সঁচাই মানে লাইফত বেছি সুন্দৰ যাওঁ বেছি ধুনীয়া দেখি সঁচাই বাকী ভালে আছা ন যাওঁ আৰু নাকি এই যে আমি বিৰিয়ানী আনিছিলোঁ ক'ত পথাৰৰ মাজত খাব আৰম্ভ কৰিছে দেখিছে এই নানু গুজা ইমান বয়া চলি হেৰ হেই নালিবি কিয় লাগা চবৰে ভাগ আৰু সমান সমান ভাগ সমান সমান নহয় কম বেছি দে খাওঁ দেই গাইছে